ব্রেকিং নিউজ লৈ আহিছো। ৰাজ্যত পুনৰ ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। থিতাতে নিহত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাত যুৱক যুৱতী। স্কুটিৰে গৈ থকাৰ অৱস্থাত দ্ৰুত বেগী ডাম্পাৰে মহতিয়াই নিয়ে যুৱক যুৱতীহালক। এই মুহূৰ্তত সবিশেষ জনাম। নুমলীগড় শোধনাগার বাইপাসের 39 নং রাষ্ট্রীয় ঘাইপথত এই অঘটন সংঘটিত হয়েছে। ঘটনা সংঘটিত করে ডাম্পারখনের চালক হেন্ডিমেনে পলায়ন করেছে বলে জানিব পৰা গৈছে। পুনৰ ভয়ঙ্কর পথ দুর্ঘটনা, থিতাতে নিহত হয়েছে যুবক যুবতী। স্কুটিরে গৈ থাকার অবস্থাতে যাত্রা করে থাকার অবস্থাতে দ্রুতবেগী ডাম্পারে মহতিয়াই নিয়ে স্কুটি আরক্ষীর সমান্তরালকৈ স্কুটি চালকজনক। আর আমি জানাই আছো নুমলীগড় শোধনাগার বাইপাসের 39 নং রাষ্ট্রীয় ঘাইপথত এই অঘটন সংঘটিত হয়েছে। আর এই ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত করে এই ডাম্পারখনের চালক হেন্ডিমেনে পলায়ন করেছে বলে জানিব পৰা গৈছে। স্কুটিত থাকা যুবক যুবতী বা নিহত যুবক যুবতীর এই পর্যন্ত পরিচয় উদ্ধার হওয়া নাই। তেওঁলোকৰ ঘর কত, নাম কি, কৰপৰা কলৈ গৈ আছিল সেয়া বৰ্তমানলৈকে জানিব পৰা হোৱা নাই। আৰক্ষী তদন্তত পোহৰলৈ আহিব। আৰক্ষী তদন্তত যে আচলতে যুৱক যুৱতীৰ নাম কি আছিল আৰু তেওঁলোকৰ ঠিকনা কত, আচলতে নুমলীগড়ত এই ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে। দৃশ্য আছে আমার হাতত, দেখাম। স্ক্রিনত দেখিছে এইখন ডাম্পার আর এইখন ডাম্পারে মরণ ফান বলে কব লাগিব এক প্রকার, আর মৃত্যু দূতরূপী এখন ডাম্পার। কিয়নো এই ডাম্পারখনে মহতিয়াই লৈ গৈছে এখন স্কুটি আর স্কুটিত থাকা যুবক যুবতীৰ হালে মৃত্যুক আঁকোৱালি লৈছে। অকালতে নিহত হয়েছে, থিতাতে নিহত হয়েছে যুবক যুবতী। এয়া আপোনালোকে স্ক্রিনত দেখিছে এইখন ডাম্পারে মহতিয়াই লৈ গৈছে এখন স্কুটি। আর পথ দুর্ঘটনা রাজ্যত নতুন কথা নহয়, প্রতিদিনেই রাজ্যের ভিন্ন প্রান্তত বহু দুর্ঘটনা সংঘটিত হয় আর বহু নিরীহ লোকে এনেধরণে অকালতে থিতাতে মৃত্যুক আঁকোৱালি লবলগীয়া হয়। এয়া আমি নুমলীগড়ৰ খবর আপোনালোকক দি আছো। কিয়নো থিতাতে নিহত হয়েছে যুবক যুবতী এক ভয়ঙ্কর পথ দুর্ঘটনাত। একজন যুবক আর এগৰাকী যুবতী স্কুটিরে গৈ আছিল। সেই সময়তে এইখন মৃত্যু দূতরূপী এখন ডাম্পার বলে কৈছো। এই দ্রুতবেগী ডাম্পারখনে মহতিয়াই নিছে স্কুটিখনক। রাজ্যত বৃদ্ধি পাইছে ডাম্পারের দৌরাত্ম। প্রতিদিনে ডাম্পারে কিমান লোকক আঘাতপ্রাপ্ত করুয়ায় বা দুর্ঘটনা সংঘটিত হয় এই ডাম্পারের দৌরাত্মর তীব্রবেগী ডাম্পারের সেয়া সকলোৱে জানে। আর এয়া নুমলীগড় শোধনাগার বাইপাসের 39 নং রাষ্ট্রীয় ঘাইপথর ঘটনা। এক ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে। এখন মৃত্যু দূতরূপী এখন ডাম্পারে মহতিয়াই নিছে এখন স্কুটি। ঘটনা সংঘটিত করে ডাম্পারখনের চালক হেন্ডিমেনে পলায়ন করেছে আর নিহত যুবক যুবতীহালর এই পর্যন্ত পরিচয় উদ্ধার হওয়া নাই। ঘটনা সন্দর্ভত মন্তব্য আছে, আগবঢ়াইছো। এইফালকা ডাম্পার লোড ডাম্পার আসলে স্কুটিওয়ালাটো এক সাইডের পৰা আসলে, তারপর এইখানে ঢাপকে মই শুনি পেলে মই এই দোকানের এইখিনতে আসলো, ওলাই পেলায় তারপর ওলাই পেলায় চালো এটা তাতে পড়লে আর এটা ডাম্পারখন ৰখা বলে কলো। ড্রাইভারকেইটা নামি পেলায় সিফালে গুচি গ'ল। ডাম্পার তলত সোমাই আছে, ডাম্পার তলত এতিয়া সোমাই আছে, স্কুটিও সোমাই আছে। ৰখাবলৈ ক'লো ডাম্পাৰখন, তথাপি হেৰি কৰিছিলে বাৰু, পলাবলৈ চেষ্টা কৰিছে। ড্ৰাইভাৰকেইটা নামি পেলাই বাগানৰ ফালে দৌৰ মাৰিলে। দুটা এটা বেগ লৈ গৈছে ড্ৰাইভাৰটো, ক'লা বেগ এটা আছে হাতত। ড্ৰাইভাৰ বহুত জোৰকৈ মাৰিছে মানে, মই চাউণ্ডটো শুনি পেলাই মানে এইখিনিতে ৰখি আছিলোঁ দোকানত। দোকানৰ ফালে পৰাই বুলি মই মানে পলাবলৈ মই বিচাৰিছিলোঁ, মানে গাড়ীখন ৰখা বুলি ক'লোঁ। কি হ'ল ঘটনাটো? এইফালৰ পৰা ডাম্পাৰ লোড ডাম্পাৰ আহি আছিলে, স্কুটিওয়ালাটো একে ছাইডৰ পৰা আহি আছিলে। তারপর এইখানে ঢাপকে মই শুনি পেলায় মই এই দোকানের এইখিনতে আসলো, ওলাই পেলায় তারপর ওলাই পেলায় চালো এটা তাতে পড়লে আর এটা ডাম্পারখন ৰখা বলে কলো। ড্রাইভারকেইটা নামি পেলায় সিফালে গুচি গ'ল। ডাম্পার তলত সোমাই আছে, ডাম্পার তলত এতিয়া সোমাই আছে, স্কুটিও সোমাই আছে। ৰখাবলৈ ক'লো ডাম্পাৰখন, তথাপি হেৰি কৰিছিলে বাৰু, পলাবলৈ চেষ্টা কৰিছে। ড্ৰাইভাৰকেইটা নামি পেলায় বাগানৰ ফালে দৌৰ মাৰিলে। দুটা এটা বেগ লৈ গৈছে ড্ৰাইভাৰটো, ক'লা বেগ এটা আছে হাতত। ড্ৰাইভাৰ বহুত জোৰকৈ মাৰিছে মানে, মই চাউণ্ডটো শুনি পেলায় মানে এইখিনিতে ৰখি আছিলোঁ দোকানত। দোকানৰ ফালে পৰাই বুলি মই মানে পলাবলৈ মই বিচাৰিছিলোঁ, গাড়ীখন ৰখা বুলি।